গাহৰি ফাৰ্মৰ কাৰণে ইয়াত এটা সোলাৰ ইনভাৰ্টাৰ ইনষ্টল কৰি দিয়া হৈছে 24 ভল্টৰ সোলাৰ ইনভাৰ্টাৰ দুটা বেটাৰী দুখন সোলাৰ আৰু পাঁচটা লাইট থাকিব গ্ৰিড কানেকশ্যন আছে ইয়াত তথাপি ইয়াত সোলাৰ ইনভাৰ্টাৰটো ইনষ্টল কৰা হৈছে কাৰেণ্ট গুচি গ'লে কেতিয়াবা মানে অসুবিধা হয় চাফ চিকুণ কৰিবলৈ গাহৰি ফাৰ্মৰ যিবিলাক লেতেৰা সেইবোৰ চাফ চিকুণ সময়মতে কৰিবলৈ দিগদাৰ হয় আৰু যেতিয়া পোৱালি দিয়া সময়ত কি হয় কেতিয়াবা কাৰেণ্ট নাথাকিলে বহুত অসুবিধা হয় চোৱা চিতা কৰিবৰ কাৰণে সেইকাৰণে সোলাৰ চিষ্টেমটো থাকিলে কোনো অসুবিধাৰ সন্মুখীন হ'ব নালাগে মানে সেইকাৰণে ইয়াত সোলাৰ ইনভাৰ্টাৰটো ইনষ্টল কৰি দিয়া হৈছে কাৰেণ্ট নাথাকিলেও আপুনি যিকোনো সময়ত ইয়াত কাৰেণ্টটো ব্যৱহাৰ কৰি থাকিব পাৰিব গ্ৰিড কানেকশ্যন থাকিব ইয়াত তথাপি কাৰেণ্ট নাথাকিলে আপুনি মানে ইচ্ছামতে আপুনি এইটো চিষ্টেমটো চলাই থাকিব পাৰিব এই দুটা বেটাৰী ইয়াত মই চিৰিজ কানেকশ্যন কৰি দিছোঁ বেটাৰী দুটা পেনেল দুখন আছে 335 ৱাটৰ দুখন মিলাই আপোনাৰ 670 ৱাট হৈছে ইয়াত পেৰেলেল কানেকশ্যন কৰি দিছোঁ মই এনেকৈ টিঙৰ ওপৰত ৰেলিং তলত ৰেলিং আছে ৰেলিঙৰ ইয়াক এনেকৈ ধুনীয়াকৈ নাট বল্ট লগাই পেলাই ফিটিং কৰি দিছোঁ আৰু তলত পাইপ দি পেলাই ধুনীয়াকৈ ৱেৰিংটো কৰি দিয়া হৈছে এইটো গাহৰি ফাৰ্মটো ইয়াত এনেকৈ আমি আণ্ডাৰগ্ৰাউণ্ড কৰি আনিছোঁ মাটি তলেদি পাইপ তাৰ পৰা আণ্ডাৰগ্ৰাউণ্ড কৰি আনি এনেকৈ ইয়াত লাইটৰ কাৰণে লৈ অনা হৈছে কাৰেণ্টটো সোলাৰ ইনভাৰ্টাৰ ইয়াত কম্বাইন বক্স এটা লগাইছোঁ মই এনেকৈ কম্বাইন বক্স এটা দিছোঁ এইটো প্ৰেছাৰ পাম্পৰ কাৰণে আৰু ইয়াত তিনিটা বাল্ব দিয়া হৈছে ওপৰত তিনিটা ছুইচ দেখিছে আপুনি ইয়াত তিনিটা বাল্বৰ কাৰণে তিনিটা ছুইচ দিয়া হৈছে এনেকৈ ইয়াত বাল্ব কেইটা লগাই দিয়া হৈছে পাইপিং কৰি পেলাই আৰু গাহৰি আছে কাৰেণ্টটো নাথাকিলেও ইয়াত মানে চাফ চিকুণ আপুনি সময়মতে কৰিব পাৰিব আৰু চোৱা চিতা ৰাতি চোৱা চিতা কৰিব পাৰিব ধুনীয়াকৈ ধুনীয়াকৈ শুই আছে গাহৰি চিষ্টেমটোত আমি 5টা লাইট দিছোঁ ইয়াত 3টা লগাইছোঁ আৰু ইফালে চাইডৰ ঘৰত আমি 2টা লগাই দিছোঁ ইয়াত মই ভিডিঅ'টো ৱেৰিংখিনি গোটেইখিনি দেখুওৱা নাই নেক্সট মই ভিডিঅ'টোত এটা ভিডিঅ' বনাম তাত মই ৱেৰিংখিনি কেনেকৈ কৰিছোঁ আপোনাক সম্পূৰ্ণ দেখুৱাম নেক্সট ভিডিঅ'টোত আপুনি দেখিব পাব চাই থাকিব ইনভাৰ্টাৰটো সোলাৰ চাৰ্জিং যেতিয়া লৈ থাকে ইয়াত ইণ্ডিকেটৰ জ্বলে এনেকৈ ইণ্ডিকেটৰ এইটো সোলাৰ চাৰ্জ লৈ আছে বেটাৰীটো সোলাৰৰ পৰা বেটাৰীটো মানে চাৰ্জ হৈ আছে ইয়াত ইণ্ডিকেট কৰি আছে এনেকৈ নেক্সট ভিডিঅ'ত মই সম্পূৰ্ণ ৱেৰিঙৰ বস্তুবিলাক দেখুৱাম আপোনাক কেনেকৈ মই ৱেৰিংটো কৰিছোঁ আৰু কানেকশ্যনবোৰ কেনেকৈ দিয়া হৈছে গোটেইখিনি ইয়াত ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব সেইকাৰণে মই ইয়াত নিদিলোঁ সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ